নমস্কাৰ বন্ধু বান্ধৱীসকল যেতিয়া আমাৰ ব্লগলৈ ভিউৱাৰ আহিবলৈ আৰম্ভ কৰে মানে আমি যেতিয়া আমাৰ ব্লগত ট্ৰেফিক পাওঁ তেতিয়া সেই ট্ৰেফিক বিলাক আমি ক্যাপচাৰ কৰি ৰখাটো খুব প্ৰয়োজনীয় এইটো এটা হল ফ্ৰী ব্লগ আৰু এই ব্লগটোত ট্ৰেফিক আহিবলৈ আৰম্ভ কৰিছে দেখিছে এইটো ট্ৰেফিক আহিবলৈ আৰম্ভ কৰিছে এতিয়া ইয়াক আমি ক্যাপচাৰ কৰিবলৈ কি কৰিব লাগিব গুগল এনালাইটিক্স বুলি এটা প্ৰপাৰ্টি আছে ইয়াত আমি তাক আমাৰ ডিটেইলছ বিলাক দি ব্লগৰ ডিটেইলছ বিলাক দি ব্লগত যিবিলাক ভিউৱাৰ আহিছে হেবিলাক আমি ক্যাপচাৰ কৰি ৰাখিব পাৰো মানে তেওঁলোকৰ কিছুমান ডিটেইলছ আমি ইয়াৰ ৰাখিব পাৰো ঠিক আছে ৰিয়েল টাইম চাব পাৰো ৰিয়েল টাইম কিমানজন আহিছে কি কৰিছে তেওঁলোকে সকলোখিনি বহুতখিনি কথা আমি ইয়াৰ পৰা জানিব পাৰো এতিয়া আমাৰ যদি ব্লগটোত আমি হেখিনি ক্যাপচাৰ কৰিবলৈ যাওঁ এই ব্লগটো আৰু যেটো আমাৰ এনালাইটিক্স হয় এই এনালাইটিক্স খিনি মানে এটো ডাটা ঠিক আছে ইউজাৰৰ ডাটা আমি ইয়াত কিছুমান ডাটা ৰাখি থব পাৰো এই ডাটাখিনি আমি এই দুটা কানেক্ট কৰি ব্লগ আৰু এনালাইটিক্সটো কানেক্ট কৰি আমি তেওঁলোকৰ ডাটাবিলাক সেভ কৰিব পাৰো মানে ডাটাবিলাক ক্যাপচাৰ কৰিব পাৰো এতিয়া হেখিনি ক্যাপচাৰ কৰিবলৈ আমি এই দুটা কানেক্ট কৰিব লাগিব এনালাইটিক্সটো কানেক্ট আৰু ব্লগাৰক দুইটাকে কানেক্ট কৰিব লাগিব কানেক্ট কৰিবলৈ আমি কি কৰিম আমি ব্লগাৰত যাম যেহেতু এটো ব্লগাৰত খুলি থোৱা হৈছে গুগলৰ এটা ফ্ৰী প্ৰডাক্ট হয় ব্লগাৰত যেহেতু খুলি থোৱা হৈছে হেতু কাৰণে আমি কি কৰিম আমি ইয়াৰ লেফট হ্যান্ড সাইডে দেখিছে সেটিংস বুলি এটা অপচন আছে আমি সেটিংসত ক্লিক কৰিম সেটিংসত ক্লিক কৰাৰ লগে লগে এতিয়া কি হ'ব আমি গুগল এনালাইটিক্স মেজাৰমেন্ট আইডি বুলি এটা অপচন পাম ইয়াত যেতিয়া আমি ক্লিক কৰো তেতিয়া দেখিছে ইয়াত গুগল এনালাইটিক্স মেজাৰমেন্ট আইডি বুলি ইয়াত আমি আইডিটো পেস্ট কৰি আমি সেভ কৰিব লাগিব হেতু কৰিবলৈ প্ৰথমতে আমি এনালাইটিক্স যেটো মেজাৰমেন্ট আইডি হয় হে আইডিটো আমি প্ৰথমতে বনাই ল'ব লাগিব বনাবলৈ আমি যাব লাগিব গুগল এনালাইটিক্স যেতিয়া গুগলত যাম আমি গুগলত গৈ এতিয়া টাইমটো চাওক মই ৰিফ্ৰেশ কৰি দিছো এতিয়া টাইম হৈছে 8:27 am যদি ইয়াত গৈ আমি জি গুগল এনালাইটিক্স বুলি এই দৰে টাইপ কৰো এটো গুগল এনালাইটিক্স ইয়াত আমি যদি এই ধৰণে ওপেন কৰি এই ধৰণে আহিব দেখিছে স্ক্ৰিনত এই ধৰণে আহিব এই ধৰণে অহাৰ পাছত আমি গো এনালাইটিক্স বুলি ক্লিক কৰি ইয়াত এনালাইটিক্স প্ৰপাৰ্টিটো এই ধৰণে ওপেন কৰিব পাৰিম এতিয়া কি কৰিম ইয়াত একাউন্টৰ ডিটেইলছ দিম ঠিক আছে আমি মেজাৰমেন্ট এই একাউন্টৰ ডিটেইলছৰ মানে এই একাউন্টৰ ভিতৰত কেবাটাও মেজাৰমেন্ট আইডি আমি ইউজ কৰিব পাৰো কেবাটাও ব্লগৰ কাৰণে বহুত কিটা ব্লগৰ কাৰণে আমি মেজাৰমেন্ট আইডি বনাব পাৰো এতিয়া ইয়াত আমি একাউন্ট ডিটেইলছ কিনি দিয়াৰ পাছত ইয়াত একাউন্ট নেমটো দিয়াৰ পাছত এই কিটা টিক কৰি কিনি দেন নেক্সটত আমি ক্লিক কৰিম নেক্সটত ক্লিক কৰাৰ পাছত ইয়াত দেখিছে প্ৰপাৰ্টি ক্ৰিয়েচন ক্ৰিয়েট প্ৰপাৰ্টি বুলি আহিছে আমি প্ৰপাৰ্টি প্ৰথমতে বনাব লাগিব টু মেজাৰ ইয়োৰ ৱেব এণ্ড এপ ডাটা ঠিক আছে মানে আমি ডাটা সেভ কৰিম ইউজাৰৰ ডাটা আমাৰ ভিউৱাৰৰ ডাটা ঠিক আছে ভিউৱাৰে হল ইউজাৰে হল ভিউৱাৰ ঠিক আছে টু মেজাৰ ইয়োৰ ৱেব এণ্ড এপ ডাটা ক্ৰিয়েট গুগল এনালাইটিক্স ফৰ প্ৰপাৰ্টি ইজ প্ৰপাৰ্টি that you can create hold all measurement data of any section of website and app মানে আমাৰ এপৰ যিকোনো ডাটা বিলাক ই সেভ কৰি ৰাখিব ঠিক আছে ইয়াত প্ৰপাৰ্টি ডিটেইলছ আমি প্ৰপাৰ্টিটোৰ নাম দিলো নাম আমাৰ যেটো প্ৰপাৰ্টি হয় আমাৰ ব্লগটোৰ নামে দিলো আমাৰ যেটো ব্লগ বনাইছিল হে ব্লগটোৰ নামে দিলো ৰিপৰ্টিং টাইম ইন জুন আপোনালোকে দিব পাৰে ৰিপৰ্টিং টাইম ইন জুন যদি ইন্ডিয়াৰ পৰা লাগে ইন্ডিয়া বুলি দিলো আমি ঠিক আছে ইয়াত অটোমেটিক টাইম আহি যাব এন্ড কারেন্সি আপুনি দিব পাৰে কারেন্সি ইন্ডিয়ান কারেন্সি দিলেও হ'ব বা অন্য ধৰণৰ যদি আপোনালোকে কারেন্সি ইউজ কৰে হেতু কারেন্সি দিলেও হ'ব যদি ইন্ডিয়ান INR বুলি টাইপ কৰো INR নাই ইন্ডিয়ান INDI ইন্ডিয়ান ৰূপীও আমি দিব পাৰো ইয়াত ইন্ডিয়ান ৰূপীয়ে দিলো দেন আমি নেক্সটত ক্লিক কৰিলো নেক্সটত ক্লিক কৰাৰ পাছত ডিসক্ৰাইব ইয়োৰ বিজনেস আমি যেটো ব্লগ বনাইছো হে ব্লগটোৰ এজ এ বিজনেস হিচাপে ধৰা হৈছে যেতিয়া গুগল এনালাইটিক্সত আমি দিম হেতু এজ এ বিজনেস হিচাপে ধৰা হৈছে হেতু কাৰণে ইয়াত হুদিছে ডিসক্ৰাইব কৰিব কৈছে আপোনাৰ বিজনেসটো যেটো ব্লগটো হে ব্লগটোক ডিসক্ৰাইব কৰিব কৈছে ইন্ডাষ্ট্ৰি কেটেগৰি ৰিকোয়াৰ্ড আপুনি ইয়াত দিব পাৰে কিহৰ হয় আপোনাৰ ব্লগটো কিহৰ হয় হেলথৰ হলে হেলথ ইন্টাৰনেট টেলিকম নিউজ কমিউনিটি প্ৰপাৰ্টি সোশিয়াল ঠিক আছে আমাৰ কি হ'ব এটো নিউজ আমাৰ এটো হল নিউজ আৰু স্মল আপুনি যদি এজন মানুহ তাত এমপ্লয়ি এজনে আছে অকলে আছে তেনে হলে স্মল দিয়ক যদি মিডিয়াম আছে 2-10 কো বেছিটা আপোনালোকৰ তাত মানুহ আছে এমপ্লয়ি আছে হে ব্লগটো মেইনটেইন কৰে দুজনকো বেছি বা 10 জনকো বেছি মানুহে যদি হেতু মেইনটেইন কৰে হে ব্লগটো তেনে হলে আপোনালোকে মিডিয়াম সিলেক্ট কৰিব ইয়াত লিখাই আছে 1 to 10 এমপ্লয়ি 11 to 100 এমপ্লয়ি 101 to 500 এমপ্লয়ি আৰু ভেৰি লাৰ্জ 500 প্লাস এমপ্লয়ি
তো আমি কি কৰিম আমাৰটো স্মল হয় স্মলৰ কাৰণে আমি স্মল সিলেক্ট কৰি নেক্সটত ক্লিক কৰিম নেক্সটত ক্লিক কৰাৰ পাছত shows your business objective আমাক এই ব্লগটোৰ অবজেক্টিভ সিলেক্ট কৰিব কৈছে আমাৰ ব্লগটো ধৰা হৈছে এজ এ বিজনেস আৰু তাৰ কাৰণে অবজেক্টিভ সিলেক্ট কৰিব কৰা হৈছে আমাক কি লাগে মেজাৰ অকশন দ্যাট ইনক্লুড পটেনশিয়াল কাস্টমাৰ্স ঠিক আছে such as completing content from a requesting quote এইটো আমি কি কৰিম আমি ইয়া ড্ৰাইভ সেল কৰিব পাৰো আন্ডাৰস্ট্যান্ড ওয়েব এন্ড ট্ৰাফিক এপ ইয়াক আমি ক্লিক কৰিলো ঠিক আছে ভিউ ইউজাৰ এনগেজমেন্ট এন্ড ৰিটেনশন হেতু কৰিব পাৰো আদাৰ বিজনেস এক্টিভিটি এইখিনিও ক্লিক কৰিব পাৰো ঠিক আছে এইটো ক্লিক আমি এইগিটা ক্লিক কৰিলো ঠিক আছে ড্ৰাইভ সেল ইন ফিউচাৰ যদি আমি সেই ব্লগটোৰ কিছুমান বস্তু সেল কৰিব পাৰো এতিয়া নকৰো ইন ফিউচাৰ যদি কৰো তেতিয়া আমাক প্ৰয়োজন হ'ব ড্ৰাইভ সেল ঠিক আছে তেনে হলে এইটো ওকে কৰিম আৰু জেনাৰেল লিডস মানে হল আমি কিছুমান ডিটেইলস বিলাক ক্যাপচাৰ কৰা ঠিক আছে কেতিয়াবা আমি এখন ফৰ্ম দিলু ব্লগটোত এই ফৰ্মখন ফিল কৰক তেতিয়াহে আপুনি পাব আৰু সেই ফৰ্মখন এজ এ লিড ঠিক আছে লিড হিচাপে আমি জেনাৰেট কৰিম মানে তেওঁলোকৰ ডিটেইলস ৰখা হ'ব ফোন নাম্বাৰ ইমেইল আইডি এড্ৰেছ এইবিলা সকলোবিলা আমি এজ এ ওয়েবসাইট যেনেকৈ ওয়েবসাইটত এখন ফৰ্ম ফিল কৰিলে আপোনালোকে দেখা পায় হেইটো এজ এ লিড হিচাপে আমি পাম দেন আমি ইয়াত নেক্সটত ক্ৰিয়েট কৰিম ক্ৰিয়েট কৰাৰ পাছত ই আমাক আহিছে টাৰ্মছ এণ্ড এগ্ৰিমেন্ট আহিছে আমি ইয়াত ইউনাইটেড কিংডম দিয়া আছে এই ইউনাইটেড কিংডমটো আপোনালোকে ইয়াত একসেপ্ট কৰি ইয়াত আমি ইন্ডিয়া দিব পাৰো INDIA ইন্ডিয়া দিব আপোনাৰ নিজৰ ৰিজনটো সিলেক্ট কৰি এইটো একসেপ্ট কৰিব একসেপ্ট কৰাৰ পাছত তললৈ যাব স্ক্ৰল কৰিব এইখিনি আপোনালোকে পঢ়ি ল'ব ঠিক আছে টাৰ্মছ এণ্ড সাৰ্ভিস এগ্ৰিমেন্ট হয় then I accept this measurement control data and acceptত ক্লিক কৰিব acceptত ক্লিক কৰাৰ পাছত তেতিয়া start data collecting data ঠিক আছে start এতিয়া কি কৰিম আমি ইয়াৰ পৰা data collection start কৰিম এইটোৰ পৰা মেইন স্টাৰ্টিং হ'ব আগৰখিনি আমি জাস্ট ফৰ্মখন ফিল কৰিছিলো এনালাইটিক্স প্ৰপাৰ্টি এটা বনাবলৈ ইয়াত আমি স্কিপ কৰিব পাৰো বাট ইয়াত হদিছে সোর্স প্ল্যাটফর্ম আমাৰ কি হৈছে ওয়েবত আছে নে এন্ড্ৰয়েড এপ আছে নে iOS এপ হয় এন্ড্ৰয়েড এপ নহলে ওয়েব আমাৰ কি আছে আমাৰ বিজনেসটো যেটো আমি ব্লগ বনাইছিল এটো এজ এ ওয়েবত আছে আমি ওয়েবত ক্লিক কৰিলো ওয়েবত ক্লিক কৰাৰ পাছত ইয়াত আমাৰ যেটো URL হয় আমাৰ যেটো ব্লগ বনাইছিল হে ব্লগটোৰ যেটো URL হয় সেই URL টো ইয়াত দিব লাগে দেন ষ্ট্ৰীম নেম ওয়েবসাইটৰ নামটো ইয়াত দিব লাগে কপি কৰি অনাৰ পাছত আমি URL টো ইয়াত পেস্ট কৰিলো URL টো পেস্ট কৰাৰ পাছত আমি আমাৰ যেটো নেম হয় ওয়েবসাইটৰ নেম হয় সেই নেমটো ইয়াত দিলো আমি ইয়াত ষ্ট্ৰীম নেমটো দিয়াৰ পাছত ষ্ট্ৰীম নেমটোত আমি আমাৰ ব্লগটোৰ নামটো দি দিলে হ'ব দেন এনহেন্স মেজাৰমেন্ট বুলি দি ইয়াত আপোনালোকে মোৰ 4 বুলি আছে এইখিনি চাব পাৰে দেন ইয়াত ওকে কৰি ইয়াৰ ওপৰত দিছে ক্ৰিয়েট এণ্ড কন্টিনিউ বুলি এটা অপচন আছে আমি ক্ৰিয়েট এণ্ড কন্টিনিউত আমি ক্লিক কৰিলো যেতিয়া কন্টিনিউত ক্লিক কৰিম আমাৰ এই দৰে আহিব ঠিক আছে ইয়াত আহিব দেন আমি নেক্সটত ক্লিক কৰিম ইয়াত নেক্সট বুলি এটা অপচন আছে নেক্সটত ক্লিক কৰিম নেক্সটত ক্লিক কৰাৰ পিছত সেট আপ এ গুগল ট্যাগ আমাৰ এই ট্যাগটো আমাৰ যেটো ওয়েবসাইট হয় সেই ওয়েবসাইটটোত আমি দিব লাগিব ঠিক আছে এই ট্যাগটো এটা ট্যাগটো দিবলৈ কি কৰিম আমি ইয়াক জাস্ট এই ধৰণে কপি কৰি লম কপি কৰাৰ পাছত এই ধৰণে কপি কৰি লম ইয়াত লিখিছে below the google tag for this account copy and paste it code every page of your website immediately after the head element ঠিক আছে after the head element header পাছতে ইটো ইয়াক এড কৰিব গৈছে ইয়াক আমি কপি কৰি ললো কপি কৰাৰ পাছত আমি আমাৰ ব্লগটোত গলো ব্লগটোত যোৱাৰ পাছত আমি থিম বুলি এটা সেকশন আছে ইয়াত থিমত ক্লিক কৰিম থিমত ক্লিক কৰাৰ পাছত ইয়াত এইটো এৰৰত ক্লিক কৰি আমি এডিট HTML কৰি লম HTML কৰাৰ পাছত ঠিক আছে ইয়াত হেড বুলি এটা সেকশন আছে এইটো হেড বুলি এটা সেকশন আছে দেখিছে হেডৰ তলতে আমাক ইয়াত এইটো দিব কৈছে হেডৰ তলত আছে বি স্কিন ইনক্লুড নেম বাট আমি ইয়াৰ হেডৰ তলত নহলেও ইয়াৰ তলতে আমি এন্টাৰ ট্যাব কৰিলো এন্টাৰ ট্যাব কৰাৰ পাছত আমাৰ যেটো কোড কপি কৰিছিল হেতু ইয়াত পেস্ট কৰি দিলো পেস্ট কৰাৰ পাছত আমি সেভ কৰিলো ঠিক আছে ইয়াত সেভত ক্লিক কৰিলো সেভত ক্লিক কৰাৰ পাছত ই আপডেট সাকসেসফুলি হল দেন আমি ব্যাক গলো ব্যাক যোৱাৰ পাছত ইয়াক এবাৰ ৰিফ্ৰেশ কৰিলো আমাৰ ব্লগটো দেন আমি ইয়াত আহিলো টেষ্ট ইনষ্টলেচন আমি ইনষ্টলেচনটো এটা টেষ্ট কৰিছো টেস্টিং গুগল ইনষ্টলেচন বুলি দেখাইছে your google tag was correctly detected on your website ইয়াত দেখাই দিছে যদি ই ডিটেক্ট নকৰে তেনে হলে ইয়াত ডিটেক্ট নাই হোৱা বুলি দেখাব
দেন আমি কনফাৰ্মত ক্লিক কৰিলোঁ কনফাৰ্মত ক্লিক কৰাৰ পাছত এই ধৰণে আহিছে আমাৰ ঠিক আছে এতিয়া ইয়াত দেখা পাব ঠিক আছে ইয়াত এতিয়া দেখা পাব কি কৰিম আমি ইয়াত দেখিছে মেজাৰমেন্ট আইডি এই ধৰণে যেতিয়া আহিব ইয়াত মেজাৰমেন্ট আইডি বুলি এটা আছে দেখিছে মেজাৰমেন্ট আইডিটো আমি কপি কৰিলোঁ কপি কৰাৰ পাছত এটো হৈ গল আমাৰ ইমানে লাগে আমাক অকল মেজাৰমেন্ট আইডিটো আমি কেনেকৈ আমি সেট কৰিব লাগে তাক চাব বিচাৰিছিলো দেন আমি ইয়াত মেজাৰমেন্ট আইডিটো কপি কৰিলোঁ কপি কৰাৰ পাছত আমাৰ ব্লগত গলো ব্লগত যোৱাৰ পাছত আমাৰ সেটিংছত আহিলো সেটিংছত আহাৰ পাছত গুগল এনালিটিক্স মেজাৰমেন্ট আইডি এই মেজাৰমেন্ট আইডিটো আমি ইয়াত পেষ্ট কৰিলোঁ পেষ্ট কৰাৰ পাছত আমি ইয়াক সেভ কৰিলোঁ সেভ কৰাৰ পাছত সেটিংস আপডেট সাকসেসফুলি হল দেন আমি আকৌ ইয়াত গলো ইয়াত গৈ আপোনালোকে এতিয়া চাব পাৰে আৰু ঠিক আছে কন্টিনিউ টু হোমত ক্লিক কৰিলোঁ হোমত ক্লিক কৰাৰ পাছত সৰি আমাৰ যেখিনি ডেটা আহিছে ঠিক আছে মাই ইমেইল এনে ইয়াত আমি সেভ কৰি দিলোঁ ইয়াত দেখিছে এক্টিভ ইউজাৰ ইন লাষ্ট 30 মিনিট এই ধৰণে আহিছে দেখিছে এতিয়া আমি ইয়াত লাইভ চাই থাকিব পাৰো ইয়াত লাইভ যদি আমাৰ লাইভ আহে কোৰ পৰা আহিছে কেনেকৈ আহিছে আমি লাইভ ইয়াত ইউজাৰ বিলাক কৰিব পাৰো এই ধৰণে আহিব আপোনালোকৰ যেতিয়া ডাটাটো এড কৰি দিব ইয়াৰ ডাটা কালেকচন ইজ এক্টিভ এই ধৰণে আমি আমাৰ ব্লগত গুগল এনালিটিক্স মেজাৰমেন্ট আইডি আৰু গুগলৰ যেটো ডাটা আমাৰ ওয়েবসাইট আমাৰ ব্লগৰ যেটো ডাটা কালেকচন এই ধৰণে আমি কৰিব পাৰো ধন্যবাদ বন্ধু বান্ধৱীসকল ভিডিওটো ভাল লাগিলে লাইক কৰিব আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি থব আৰু আপোনাৰ বন্ধুজনলৈ শেয়াৰ কৰি দিব এই ভিডিও যাতে যদি এজন কোনোবা আপোনাৰ বন্ধুৱে ব্লগ বনাই বা ওয়েবসাইট বনাই তেওঁৰ কাৰণে এটো বহুত হেল্পফুল হ'ব ধন্যবাদ